এদলি বাইদেউ অমৃতাক টিফিন দিবলৈ আহিছিল নেকি? নহ'লে কি মোক দিবলৈ আহিব নেকি? মোৰ এইখন ইমানো ভাল কপাল নহয় বুইছ, এইখন চোতাল। অমৃতা, দলি বাই টিফিনত কি আনিছে? মই কেনেকৈ জানো? ইমান ডাঙৰ এটা অপৰাধ কৰাৰ পিছত অপৰাধী কোনো কাৰণতে সাৰি যাব নালাগে, নহ'লে ভৱিষ্যতে সিহঁতে আকৌ কিবা বিপদ ঘটাব পাৰে। সিহঁতে আৰু মোৰ একো বিপদ ঘটাব নোৱাৰে খুৰা। ৰ'দৰ ফুল উপভোগ কৰক আজি নিশা 7:30 বজাত।